নমস্কার বন্ধু বান্ধবীসকল, আজি মই এই ভিডিওটোত আলোচনা কৰিম 2020 বৰ্ষত অনুষ্ঠিত হ'বলগীয়া হাই ছেকেণ্ডেৰী ফাইনেল এক্সামৰ কাৰণে ইংলিছ ছাবজেক্টৰ চেপ্টাৰ 3 পৰা 1 মাৰ্কৰ 10টা মষ্ট ইম্পৰ্টেণ্ট কমন কুৱেশ্যন বাছি উলিয়াই আনিছোঁ আৰু এই প্ৰশ্নকেইটা আলোচনা কৰিম। এতিয়া আহক ভিডিঅ' আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হ'ল, হোম ডিড গান্ধী এণ্ড শুক্লা ৱান্ট টু মিট এট পাটনা? গান্ধী আৰু শুক্লাই পাটনাত কাক লগ কৰিবলৈ বিচাৰিছিল? গান্ধী এণ্ড শুক্লা ৱান্টেড টু মিট ৰাজেন্দ্ৰ প্ৰসাদ এট পাটনা। গান্ধী আৰু শুক্লাই ৰাজেন্দ্ৰ প্ৰসাদক পাটনাত লগ কৰিবলৈ বিচাৰিছিল। দুই নম্বৰ প্ৰশ্নটো হ'ল, ৱেয়াৰ ইজ চম্পৰণ চিটুৱেটেড? চম্পৰণ ক'ত অৱস্থিত? চম্পৰণ ইজ চিটুৱেটেড ইন বিহাৰ, নিয়াৰ দি কিংডম অফ নেপাল। নেপাল ৰাজ্যৰ ওচৰত বিহাৰত উপস্থিত চম্পৰণ। তিনি নম্বৰ প্ৰশ্নটো হ'ল, ৱেয়াৰ ডিড গান্ধী ডিচাইড টু গ' ফাৰ্ষ্ট ফ্ৰম পাটনা? গান্ধীয়ে প্ৰথমতে পাটনাৰ পৰা ক'লৈ যাবলৈ সিদ্ধান্ত লৈছিল? গান্ধী ডিচাইডেড টু গ' ফাৰ্ষ্ট টু মুজাফৰপুৰ ফ্ৰম পাটনা। গান্ধীয়ে প্ৰথমতে পাটনাৰ পৰা মুজাফৰপুৰলৈ যাবলৈ সিদ্ধান্ত লৈছিল। চাৰি নম্বৰ প্ৰশ্নটো হ'ল, হৌ আজ ৰাজকুমাৰ শুক্লা? ৰাজকুমাৰ শুক্লা কোন আছিল? ৰাজকুমাৰ শুক্লা ৱাজ এ পুৱৰ শ্বেয়াৰ ক্ৰুপাৰ অফ চম্পৰণ। ৰাজকুমাৰ শুক্লা আছিল এজন দুখীয়া আদিয়াৰ চম্পৰণৰ। ৰাজকুমাৰ শুক্লা ৱাজ এ ইলিটাৰেট অৰ আনইডুকেটেড অফ চম্পৰণ। ৰাজকুমাৰ শুক্লা আছিল এজন অশিক্ষিত চম্পৰণৰ এজন খেতিয়ক। পাঁচ নম্বৰ প্ৰশ্নটো হ'ল, ৱাই ৱাজ গান্ধী ভিজিটিং লক্ষ্ণৌ ইন 1916? 1916 চনত গান্ধীয়ে লক্ষ্ণৌলৈ কিয় যাব বিচাৰিছিল? গান্ধী ৱাজ ভিজিটিং লক্ষ্ণৌ ইন 1916 টু এটেণ্ড দ্য এনুৱেল কনভেনশ্যন অফ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। গান্ধী ৱাজ ভিজিটিং লক্ষ্ণৌ ইন 1916, যে গান্ধীয়ে লক্ষ্ণৌত যাবলৈ বিচাৰিছিল টু এটেণ্ড, উপস্থিত হ'বলৈ, দ্য এনুৱেল কনভেনশ্যন, বাৰ্ষিক অধিৱেশন অফ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ, ভাৰতীয় জাতীয় কংগ্ৰেছৰ যিটো বাৰ্ষিক অধিৱেশন হয়, সেই অধিৱেশনত উপস্থিত হ'বলৈ তেওঁ যাব বিচাৰিছিল। ছয় নম্বৰ প্ৰশ্নটো হ'ল, হোৱাট ডিড ৰাজকুমাৰ শুক্লা ৱান্ট গান্ধী টু ডু? যে ৰাজকুমাৰ শুক্লাই গান্ধীয়ে কি কৰিবলৈ বিচাৰিছিল? ৰাজকুমাৰ শুক্লা ৱান্টেড গান্ধী টু গ' হিজ ডিষ্ট্ৰিক্ট চম্পৰণ। ৰাজকুমাৰ শুক্লাই বিচাৰিছিল গান্ধীয়ে তেওঁৰ জিলা চম্পৰণলৈ যাবলৈ। সাত নম্বৰ প্ৰশ্নটো হ'ল, ৱেয়াৰ ডিড দি ইউডাৰ অফ ইণ্ডিগো মিট গান্ধী ফৰ দি ফাৰ্ষ্ট টাইম? ইণ্ডিগোৰ লিখকে গান্ধীক প্ৰথমতে বা প্ৰথম সময়ত ক'ত লগ পাইছিল? দি ইউডাৰ অফ ইণ্ডিগো মেট গান্ধী ফৰ দি ফাৰ্ষ্ট টাইম এট হিজ আশ্ৰম ইন সেৱাগ্ৰাম। ইণ্ডিগোৰ লিখকে গান্ধীক প্ৰথম সময়ৰ কাৰণে সেৱাগ্ৰামৰ তেওঁৰ আশ্ৰমত লগ পাইছিল। আঠ নম্বৰ প্ৰশ্নটো হ'ল, হোৱাট ৱাজ দি কেপিটেল চিটি অফ চম্পৰণ? চম্পৰণৰ ৰাজধানী কি আছিল? দি কেপিটেল চিটি অফ চম্পৰণ ৱাজ ইন মতিহাৰী। চম্পৰণৰ ৰাজধানী আছিল মতিহাৰী। ন নম্বৰ প্ৰশ্নটো হ'ল, হৌ ৱাজ ছাৰ এডৱাৰ্ড গেট? ছাৰ এডৱাৰ্ড গেট কোন আছিল? ছাৰ এডৱাৰ্ড গেট ৱাজ দি লেফটেনেণ্ট গভৰ্ণৰ অফ বিহাৰ। ছাৰ এডৱাৰ্ড গেট আছিল লেফটেনেণ্ট ৰাজ্যপাল বিহাৰৰ। দহ নম্বৰ প্ৰশ্নটো হ'ল, হোৱাট ৱাজ গান্ধীজ পলিটিক্স ইণ্টাৰটুইণ্ড উইথ? গান্ধীৰ ৰাজনীতিৰ সৈতে কি জড়িত হৈ আছিল? গান্ধীজ পলিটিক্স ৱেয়াৰ ইণ্টাৰটুইণ্ড উইথ দি